হয়, মই বৰ্তমান উপস্থিত আছো ঐতিহাসিক নামদাং হিলৰ হাকুৰ কাষত। 1700 খ্ৰীষ্টাব্দতে স্বৰ্গদেউ ৰুদ্ৰসিংহৰ ৰাজত্বকালত নিৰ্মাণ কৰা হৈছিলে নামদাং হিলৰ হাকু। কিন্তু অতি পৰিতাপৰ বিষয় যে এই নামদাং হিলৰ হাকু বৰ্তমান বিধ্বস্ত হৈ পৰিছে। মই এটা দৃশ্য দেখুৱাইছোঁ, 37 নং ৰাষ্ট্ৰীয় ঘাইপথত থকা এই নামদাং হিলৰ হাকুৰেই নিতৌ শ শ যান বাহন অহা যোৱা কৰে। ইয়াত কেইবাখনো জিলাৰ মূল সংযোগী হৈছে এই নামদাং হিলৰ হাকু। কিন্তু অতি পৰিতাপৰ বিষয় যে এই নামদাং হিলৰ হাকু বৰ্তমান গছ লতা আৱৰ্জনাৰে বৰ্তমান ইয়াৰ যিবিলাক কাষ আছিলে, সেই কাষৰ যিবিলাক মূল যিখন ছখন মুখ আছিলে সেইবোৰ পুতি পেলাইছে ইয়াৰ দেখিছে। আৰু গছ বনে আৱৰি ধৰাৰ ফলত লাহে লাহে ইয়াৰ যিবিলাক কাষৰ যিবিলাক কঁৰাল আছিলে সেইবিলাক পচিবলৈ ধৰিছে, এৰি গৈছে আৰু নিচিহ্ন হোৱাৰ পথত আগবাঢ়িছে এই নামদাং হিলৰ হাকু। যি ৰাষ্ট্ৰীয় ঘাইপথ আন্তঃগাঁথনি উন্নয়ন প্ৰাধিকৰণ আৰু অসম প্ৰত্নতাত্ত্বিক বিভাগেও এই ক্ষেত্ৰত নীৰৱ দৰ্শক হৈ আছে, চকু মুদা কুলিৰ ভাও ধৰি আছে, যাৰ বাবে এই দুৰৱস্থা হৈছে নামদাং হিলৰ হাকু। ইয়াত স্থানীয় একাংশ লোক আছে, তেওঁলোকক পৰা মই জানিবলৈ চেষ্টা কৰিম আচলতে কি ধৰণৰ কি ক'ব এই মুহূৰ্তত। চাওক, 1703 খ্ৰীষ্টাব্দতে স্বৰ্গদেউ ৰুদ্ৰসিংহ নিৰ্মাণ কৰা নামদাং শিলৰ হাকুখন আচলতে আজিৰ তাৰিখত বিধ্বস্ত হোৱা এটা অৱস্থালৈ গতি কৰিছে। আপোনালোকে নিশ্চয়কৈ এই বস্তুখিনি দেখিছে। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ আৰু পুৰাতত্ত্ব বিভাগৰ তেখেতসকলৰ দুই মানে বিভাগৰ যুঁজত আচলতে শিলৰ হাকুখনে যি উচিত মান্যতা পাব লাগিছিল সেই উচিত মান্যতাটো আচলতে আজিলৈকে পোৱা নাই। শিলৰ হাকুখনৰ ওপৰেদি গধুৰ গধুৰ যান বাহন যাবলৈ দি থকা হৈছে। আমি বিভিন্ন সময়ত 1700 ঠাই মাত মাতি আহিছোঁ যে নামদাং শিলৰখন সংৰক্ষণ কৰিব লাগে। আপুনি যদি নামদাং শিলৰ হাকুৰ দুই মূৰে চায়, পুৰাতত্ত্ব বিভাগৰ এখন চকুত লগা নাম ফলক আপুনি দেখিব মানে নাপায়, যাতে পৰ্যটকসকলৰ সুবিধাৰ কাৰণে যে এইখন নামদাং শিলৰ হাকু যে তেখেতসকলে চিনি পাব তাৰ কাৰণে এখন চকুত লগাকৈ এখন ফলকো আপোনাৰ আচলতে দেখিবলৈ নাপায়। পুৰাতত্ব বিভাগৰ কামৰ নমুনা আচলতে আজিৰ তাৰিখত এয়া। নামদাং শিলৰ হাকু বৰনামঘৰ পৰিচালনা সমিতি আচলতে যথেষ্ট এই শিলহাকুখনৰ কাৰণে কৰিছে। তেওঁলোকে নিজাববীয়াকৈ যে বিভিন্ন সময়ত সংৰক্ষণৰ কাৰণে ব্যৱস্থা কৰিছে। যি সময়ত অসম চৰকাৰ তথা পুৰাতত্ব বিভাগে এই নামদাং শিলহাকুখন আমাৰ যি পুৰাতত্ব বিভাগৰ যি সম্পদ, আমাৰ স্বাভিমান, যি নামদাং শিলহাকু আমাৰ যি চিনাকি, সেই শিলহাকুখন আচলতে সংৰক্ষণ কৰিব লাগিছিল। সেই সময়ত স্থানীয় ৰাইজ আৰু দল সংগঠনৰ আচলতে সহযোগতহে ন্যূনতম এটা সাধাৰণভাৱে হ'লেও আচলতে সংৰক্ষণ হৈ আছে। আমি অনতিপলমে অসম চৰকাৰ তথা আমাৰ শিৱসাগৰ জিলা প্ৰশাসনক এটা কথা আমি জনাব বিচাৰিছোঁ স্পষ্টকৈ, যদি খুব কম সময়ৰ ভিতৰত যদি নামদাং শিলৰ হাকু আচলতে এটা উন্নত ধৰণৰ সংৰক্ষণৰ ব্যৱস্থা নলয় তেনেহ'লে আমি নামদাং শিলৰখনৰ ওপৰত যিকোনো ধৰণৰ যাতায়াত বন্ধ কৰি দিবলৈ বাধ্য হ'ম। তাৰ কাৰণে জিলা প্ৰশাসনে যিকোনো ব্যৱস্থা আমাৰ ওপৰত ল'ব পাৰে। কি ক'ব আমি এই বিষয়ে? আমি পুৰাতত্ত্ব বিভাগক জনাইছোঁ যে আমাৰ নামদাং শিলৰ হাকুটো ভালকৈ উলিয়াই দিব লাগে পৰ্যটকসকলৰ বাবে। তেওঁলোকে আজিও এইটো আওকাণ কৰি আছে। আমি এই ৰাষ্ট্ৰীয় ঘাইপথৰ প্ৰধানীকৰণক আমি খুব অনুৰোধ কৰি গ'লো, ইটো চাইডে আমি অকণমান ঠিক ঠাক কৰিছিলোঁ, কিন্তু আকৌ কোনোবাই মানে হেৰি কৰি বন্ধ কৰি দিলে গোটেই কামটো। কিন্তু এইফালে আমাৰ অখিল গগৈ ডাঙৰীয়া এবাৰ এইবোৰ খান্দিছিলে, কি কাৰণে বন্ধ কৰিলে আমি নাজানো। গতিকে আমি এতিয়াও অনুৰোধ কৰিছোঁ পুৰাতত্ত্ব বিভাগক যে অতি আমাৰ আহোম যুগ আহোম ৰজাসকলৰ দিনৰে বস্তু, গতিকে তেখেতলোকেতো আমাক ভালকৈ সংৰক্ষণ কৰি হেৰি কৰি দিব লাগে পৰ্যটকসকলে। হয়, মই পুনৰ দেখুৱাইছোঁ, এয়া যি নামদাং শিলৰ হাকু আছে সেই শিলৰ হাকু বৰ্তমান বিধ্বস্ত হৈ আছে। ইয়াত যিধৰণে আচলতে সংৰক্ষণ আৰু সৌন্দৰ্য বৰ্ধনৰ বাবে কাম কৰিব লাগিছিলে তাৰ তিল মানো কৰা নাই, আৰু যাৰ পৰিণতি এয়া ইয়াত কোনোদিন ইয়াত পৰিষ্কাৰ কৰা নহয়, যাৰ বাবে বৰ্তমান হাবি জংঘলে ইয়াত তাৰ যিবিলাক ভাস্কৰ্য আছিলে নামদাং শিলৰ হাকুৰ সেইবিলাক বৰ্তমান পুতি পেলাইছে। আৰু এই দৃশ্য দেখাৰ পিছতো কিন্তু নীৰৱ দৰ্শক হৈ আছে অসম প্ৰত্নতাত্ত্বিক বিভাগ, জিলা প্ৰশাসন আৰু ৰাষ্ট্ৰীয় ঘাইপথ আন্তঃগাঁথনি প্ৰাধিকৰণ।